অসমৰ ক্ৰীড়াপ্ৰেমীলৈ সুখবৰ। ক্ৰীড়া বিভাগৰ অনুমতি সাপেক্ষে অসম ক্ৰিকেট সন্থাই নেহৰু ষ্টেডিয়ামলৈ ঘূৰাই আনিছে ক্ৰিকেট। একালত এইখন খেলপথাৰতে ভৰি পৰিছিল আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ তাৰকা। নেহৰু ষ্টেডিয়ামত খেলিছিল ভিভো ৰিচাৰ্জৰ পৰা আৰম্ভ কৰি শচীন তেণ্ডুলকাৰলৈকে। অসমৰ বহু ক্ৰিকেটাৰে ইয়াত অনুশীলন কৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছিল। কিন্তু বি চি চি আইৰ এটা বিশেষ নিৰ্দেশনাৰ বাবে এই নেহৰু ষ্টেডিয়ামটো ক্ৰমাৎ এলাগি হৈ পৰিছিল আন্তঃৰাষ্ট্ৰীয় খেলসমূহৰ বাবে। 2016 চনৰ পৰা নেহৰু ষ্টেডিয়াম বহু ক্ৰিকেটাৰৰ বাবে হৈ পৰিছিল অতীত। সেই আবেগ পুনৰ ঘূৰি আহিছে, পুনৰ ন ৰূপত সাজু হৈ উঠিছে নেহৰু ষ্টেডিয়াম। অসম ক্ৰিকেট সন্থাৰ তত্বাৱধানত নেহৰু ষ্টেডিয়ামলৈ লৈ আহিছে ক্ৰিকেট। নেহৰু ষ্টেডিয়ামত নিৰ্মাণ কাৰ্য চলি আছে 4খনকৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পিটছ। সমান্তৰালভাৱে অসম ক্ৰিকেট এছ'চিয়েশ্যনৰ তত্বাৱধানতে নেহৰু ষ্টেডিয়ামৰ পূব আৰু পশ্চিম দিশত 2খনকৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবল খেলপথাৰ। যে নেহৰু ষ্টেডিয়ামত যিটো বৰ্ড অফ স্পৰ্টছৰ আণ্ডাৰত ফিল্ডখন আছে, আমি এটা প্ৰপ'জেল দিলোঁ যে তাতে অসম ক্ৰিকেট সন্থাৰ তৰফৰ পৰা 2খন ফুটবল ফিল্ড, 2খন ফুটবল টাৰ্ফ আৰু 4খন ক্ৰিকেট উইকেট আমি বনাই দিম অসম ক্ৰিকেট সন্থাৰ খৰচত। আৰু তাৰ কাৰণে যিখিনি যাৱতীয় খৰচ পাতি হ'ব, লগত ড্ৰেইনেজৰ কথাও আহি পৰিলে, সেই সমস্ত দায়িত্বখিনি অসম ক্ৰিকেট সন্থাই ল'বলৈ আমি প্ৰপ'জেল দিলোঁ। আৰু আলোচনা কৰাৰ পিছ মুহূৰ্তৰ পৰা যে অসম ক্ৰিকেট সন্থাই তাতে কামখিনি আগবাঢ়িবলৈ পাৰে, আৰু আমি ইতিমধ্যে কাম আৰম্ভ কৰিছোঁ। আৰু আমি ভাবোঁ যে আগন্তুক 2-3 মাহৰ ভিতৰত অসম ক্ৰিকেট সন্থাৰ তৰফৰ পৰা তাতে 2খন ফুটবল ফিল্ড হৈ যাব আৰু 4খন উইকেটৰ সৈতে এখন ধুনীয়া আটক ধুনীয়া ক্ৰিকেট। নিৰ্মাণ কৰা হ'ব এখন ভলীবল কোৰ্ট। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটসমূহ বৰ্ষাবাৰতে অনুষ্ঠিত কৰা হ'ব। কিন্তু ঘৰুৱা ক্ৰিকেটসমূহ এতিয়াৰে পৰা নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত কৰা হ'ব। নিউজ ডেস্ক, ঈশান নিউজ।